নামনি অসমৰ বঙাইগাঁও জিলাৰ বৈতামাৰীত পাঠ্যপুথিৰ শিক্ষা দিয়াৰ অৰ্থে ছাত্ৰ ছাত্ৰীৰ মাজত জনগোষ্ঠীয় সাংস্কৃতিক উৎসৱ। নামনি অসমৰ বঙাইগাঁও জিলাৰ বৈতামাৰী শিক্ষাখণ্ডৰ দক্ষিণ বৈতামাৰী এম ভি স্কুলত পাঠ্যপুথিগত জনগোষ্ঠীয় সাংস্কৃতিক শিক্ষা দিয়াৰ অৰ্থে এক জনগোষ্ঠীয় উৎসৱ অনুষ্ঠিত হয়। জানিব পৰা মতে ৰাতিপুৱা 9 বজাত দক্ষিণ বৈতামাৰী গাঁও পঞ্চায়তৰ সভানেত্ৰীয়ে পতাকা উত্তোলন কৰে আৰু বৈতামাৰী শিক্ষাখণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়া মহৰ আলী শেখে স্মৃতি তৰ্পণ মুকলি কৰে। ইয়াৰ পিছতে আৰম্ভ হয় বিহু নৃত্য, বাঁহ নৃত্য, আধুনিক গীত নৃত্য, কোচ ৰাজবংশী নৃত্য গীত আদি সাংস্কৃতিক অনুষ্ঠান। অনুষ্ঠানতে সাংস্কৃতিক শোভাযাত্ৰা, বৃক্ষৰোপণ আদি বিভিন্ন দিশ প্ৰদৰ্শন কৰে। উক্ত অনুষ্ঠানৰ আগভাগ লৈ উক্ত মণ্ডলৰ সমল কেন্দ্ৰৰ সমন্বয়ক আনোৱাৰ হুছেইন আদিয়ে অনুষ্ঠানত প্ৰায় 15খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে বুলি প্ৰকাশ কৰে। বঙাইগাঁৱৰ পৰা ষ্টাফ ৰিপৰ্টাৰ প্ৰফুল্ল কুমাৰ দাস, অন আছাম নিউজ 30। যি আজি কার্যসূচী আপনার গাহাতর লৈছে কি কব এই ক্ষেত্রে? আজি ইংরাজি 4 আগস্ট 2022 আমার দক্ষিণ বৈতামাৰী কমল কেন্দ্রর অধীনস্থ যান বিদ্যালয়সমূহ আছে, আমি জনগোষ্ঠী উৎসব পালন করে আছো। এইটা আমার প্রতি বছরে নির্দিষ্ট কিছু ক্লাসের কারণে আহে, সেই মর্মে আমি বছরে বছরে আমি জনগোষ্ঠী উৎসব পালন করছি। এইবেলি কিমান স্কুলে যোগাযোগ করেছো? এইবেলি মোটামুটি ধরি আপনার 15খনমানৰ ওপৰত আমাৰ স্কুলতে সংযোগ হৈ আছে। আজিৰ কাৰ্যসূচীৰ বিষয়ে কি ক'ব? আজিৰ কাৰ্যসূচীৰ ভিতৰত আমাৰ প্ৰথমতে সাংস্কৃতিক শোভাযাত্ৰা আছিল, বৃক্ষৰোপণ আছিল, এতিয়া আমাৰ সাংস্কৃতিক অনুষ্ঠান আমি চলাই গৈ আছোঁ। এই ক্ষেত্ৰত এই কাৰ্যসূচীৰ যোগেদি আপোনালোকে কি বিচাৰিছে? আমি অসমবাসী ৰাইজৰ ওচৰত জনগোষ্ঠীয় উৎসৱৰ জৰিয়তে এইটোৱে এটা বাৰ্তা দিবলৈ গৈ আছোঁ যে আমাৰ অসমখন বাৰে বৰণীয় সংস্কৃতিৰে পৰিপূৰ্ণ হৈ আছে। আমি ৰাইজ তথা ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলক আমি জনা উচিত যে আমাৰ অসমত কিমান ধৰণৰ জনগোষ্ঠী আছে, সিহঁতৰ আচাৰ ব্যৱহাৰ, সিহঁতৰ সংস্কৃতি, সিহঁতৰ সাজ পোছাক আৰু সিহঁতৰ গীত গান আৰু নৃত্যৰ বিষয়ে আমি যাতে সকলোৱে জানো, অৱগত হওঁ আৰু নতুন প্ৰজন্মকো যাতে আমি ইয়াৰ বিষয়ে জ্ঞান দিব পাৰোঁ। ধন্যবাদ।